এগৰাকী গায়িকাৰ কৰ্মকাণ্ডই জোকাৰিছে সামাজিক মাধ্যম। ভয়ানক ঘটনা সংঘটিত কৰি নিজেই জনালে সামাজিক মাধ্যমত। এওঁ জনপ্ৰিয় গায়িকা জেনজাং। বহু জনপ্ৰিয় গীতত কণ্ঠদান কৰিছে এগৰাকী গায়িকাই। জেনজাং এবাৰ গীতৰ বাবে নহয় কোভিডৰ বাবে চৰ্চালৈ আহিছে। হঠাৎ কোভিডৰ BF.7 ভাইৰাছ সোমাই ল'লে নিজ দেহত। নৱবৰ্ষৰ বাবে জেনজাঙৰ আছিল সংগীতানুষ্ঠান। তাৰ পূৰ্বে দেহত কোভিড ভাইৰাছ সোমাই আজৰি হৈ ল'ব বিচাৰিছে শিল্পীগৰাকীয়ে। শিল্পীগৰাকীয়ে ভাবিছিল কোভিড সোমোৱাৰ আগতে নিজৰ দেহত নিজে সোমাই লোৱা যাওক ভাইৰাছ। কণ্ঠশিল্পীগৰাকীৰ এই কাণ্ড তেতিয়া সমগ্ৰ বিশ্বজুৰি হৈ পৰিছে চৰ্চিত আৰু হতভম্ব হৈ পৰিছে বিশ্ববাসী। এগৰাকী গায়িকাৰ কৰ্মকাণ্ডই জোকাৰিছে সামাজিক মাধ্যম। ভয়ানক ঘটনা সংঘটিত কৰি নিজেই জনালে সামাজিক মাধ্যমত। এওঁ জনপ্ৰিয় গায়িকা জেনজাং। বহু জনপ্ৰিয় গীতত কণ্ঠদান কৰিছে এগৰাকী গায়িকাই। জেনজাং এবাৰ গীতৰ বাবে নহয় কোভিডৰ বাবে চৰ্চালৈ আহিছে। হঠাৎ কোভিডৰ BF.7 ভাইৰাছ সোমাই ল'লে নিজ দেহত। নৱবৰ্ষৰ বাবে জেনজাঙৰ আছিল সংগীতানুষ্ঠান। তাৰ পূৰ্বে দেহত কোভিড ভাইৰাছ সোমাই আজৰি হৈ ল'ব বিচাৰিছে শিল্পীগৰাকীয়ে। শিল্পীগৰাকীয়ে ভাবিছিল কোভিড সোমোৱাৰ আগতে নিজৰ দেহত নিজে সোমাই লোৱা যাওক ভাইৰাছ। কণ্ঠশিল্পীগৰাকীৰ এই কাণ্ড তেতিয়া সমগ্ৰ বিশ্বজুৰি হৈ পৰিছে চৰ্চিত আৰু হতভম্ব হৈ পৰিছে বিশ্ববাসী।